বিটিসি কিয় নহল বিটিসি খন অসমৰ ভিতৰত নহয় নেকি হিমন্ত বিশ্ব শর্মা ডাঙৰিয়া আপোনাক এটা প্ৰশ্ন কৰিব বিচাৰিছো যত আপোনালোকে যদি ভল্লখন জিলাৰ কাৰণে কৰে বিটিসি অঞ্চলৰ সমস্যা কিয় সমাধান কৰিব নৰে আপুনি বিটিসি অঞ্চলৰ ভোটক লৈ হেনে আপুনি মাথা মাৰি থাকিব নালাগে তেতিয়াহলে অসমৰ বিটিসি বাহিৰৰ অসমৰ মানুহখিনিৰ কাৰণে কাম কৰক বিটিসিৰ যদি নকৰে প্ৰমোদ বড়ো নাম মাত্ৰ লৰা ৰজাৰ নিচিনা টকাখনত থৈ দিছে কিন্তু হিমন্ত বিশ্ব শর্মা এজন লালুক খোলা বৰভুকন সেই লালুক খোলা বৰভুকন প্ৰমোদ বড়োৰ লৰা ৰজা নাম মাত্ৰ বিটিসিৰ এজন শাসনকৰ্তা হিচাপে তাক থিয় কৰাই থৈ দিছে এই অঞ্চলত হয় নিশ্চিতভাৱে ক'ব লাগিব যে যোৱা ডিচেম্বৰ এক তাৰিখে অসমৰ কেবিনেটে যি সিদ্ধান্ত গ্ৰহণ কৰিছিল অসমৰ ষোল্লখন জিলাৰ 4,446টা যি পৰিয়ালক ভূমিহীন খিলঞ্জীয়া পৰিয়ালক যি মাটিৰ পট্টা দিয়া অসমৰ কেবিনেটে ঘোষণা কৰিছে বা সিদ্ধান্ত গ্ৰহণ কৰিছে তাৰ সমান্তৰালভাৱে কিন্তু বড়োলেণ্ড টেৰিটৰিয়েল কাউন্সিল ৰিজনৰ যিখন 4খন জিলাৰ লোকসকলে কিন্তু ভূমি সমস্যাত যি বিভিন্ন বহু সময়ৰ পৰা তেওঁলোকে জৰ্জৰিত হৈ আহিছে তেওঁলোকে বিভিন্ন সময়ত প্ৰতিবাদ জনাই আহিছিল যে তেওঁলোকক ভূমি পট্টা দিব লাগে আৰু অসমৰ মাননীয় মুখ্যমন্ত্ৰী বিভিন্ন সময়ত তেওঁলোকক প্ৰতিশ্ৰুতি দি আহিছিল যে তেওঁলোকক ভূমি পট্টা দিয়া হ'ব কিন্তু সেই সমস্যা আজিলৈকে সমাধান নহ'ল মই উপস্থিত আছোঁ ওদালগুৰি জিলাৰ টংলাৰ কাষৰ কুকুৰাকাটা গাঁৱত মোৰ সৈতে গাঁৱৰ ৰাইজ আছে তেওঁলোকৰ মনৰ কিছু কথা জানিবলৈ চেষ্টা কৰিম তেওঁলোকে কেনেদৰে ভূমিৰ সমস্যাত তেওঁলোক জৰ্জৰিত হৈ আছিল আমাৰ ইয়াতে ভূমি পট্টাটো আমি পোৱা নাই মানে বস্তুটো কি হ'ল 1 ডিচেম্বৰ তাৰিখে 16খন ডিষ্ট্ৰিক্টত মানে ভূমি 4,000ৰ অধিক পৰিয়ালক মানে ভূমি পট্টা দিয়াৰ কথা কেবিনেটত সিদ্ধান্ত লোৱা হৈছিল কিন্তু এই সিদ্ধান্ত বিটিসিত কিয় নহল বিটিসিখন অসমৰ ভিতৰত নহয় নেকি হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া আপোনাক এটা প্ৰশ্ন কৰিব বিচাৰিছো যত আপোনালোকে যদি ভল্লখন জিলাৰ কাৰণে কৰে বিটিসি অঞ্চলৰ সমস্যা কিয় সমাধান কৰিব নৰে আপুনি বিটিসি অঞ্চলৰ ভোটক লৈ হেনে আপুনি মাথা মাৰি থাকিব নালাগে তেতিয়াহলে অসমৰ বিটিসি বাহিৰৰ অসমৰ মানুহখিনিৰ কাৰণে কাম কৰক বিটিসিৰ যদি নকৰে প্ৰমোদ বড়ো নাম মাত্ৰ লৰা ৰজাৰ নিচিনা টকাখনত থৈ দিছে কিন্তু হিমন্ত বিশ্ব শর্মা এজন লালুক খোলা বৰভুকন সেই লালুক খোলা বৰভুকন প্ৰমোদ বড়োৰ লৰা ৰজা নাম মাত্ৰ বিটিসিৰ এজন শাসনকৰ্তা হিচাপে তাক থিয় কৰাই থৈ দিছে এই অঞ্চলত আমি ভূমি পট্টা এতিয়াও পাবলৈ সক্ষম হোৱা নাই যিখিনি খিলঞ্জীয়া জনগোষ্ঠী আমিতো জনজাতি মানুহ হয় আমি আজি ইয়াৰে ভূমিপুত্ৰ হৈ আনে ইয়াতে কিয় আমি মাটিৰ পট্টা নাপাওঁ যদি ভূমিপুত্ৰ খিলঞ্জীয়াসকলে ভূমি পট্টা নাপায় বাংলাদেশীৰ কাৰণে কিয় তেওঁলোকে চিএ বিল কেপ চেপ এইগিলাখন কিয় মাথা মাৰি আছে শুনক হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া আপোনালোকে বিজেপি চৰকাৰে কেবক লৈ মাথা মাৰি আছে কিন্তু খিলঞ্জীয়া আমাৰ যিখিনি নেকি মাটিৰ পট্টাত লাগে আমাক জনজাতি খিলঞ্জীয়া জনজাতি বা খিলঞ্জীয়া ভূমিপুত্ৰ যিখিনি নেকি খিলঞ্জীয়া মানুহ আছে সেইবিলাকক ভূমি পট্টা কিয় দিব পৰা নাই আপোনালোকে খালি বাংলাদেশীৰ প্ৰেমতহে পৰে সেইকাৰণে মই সকীয়াই দিব বিচাৰিছো যে বিটিসি অঞ্চলত যদি আপোনালোকে এই সমস্যা যদি ভূমিৰ সমস্যা যদি গুৰুত্বপূৰ্ণভাৱে নলয় বা খিলঞ্জীয়া মানুহখিনিক ভূমি পট্টা নিদিয়ে বড়ো ৰাভা বিভিন্ন জনজাতীয় লোকসকলক বা ইয়াৰ খিলঞ্জীয়া নেপালী অন্যান্য কোচ ৰাজবংশী আছে সেইখিনিক যদি মাটি পট্টা নিদিয়ে তেতিয়াহলে আমি আপোনালোকক কিন্তু এইবাৰ নিৰ্বাচনত বৰ্জন কৰিম আপোনালোকৰ লগত থাকিব পাৰে প্ৰমোদ বড়ো কিন্তু হাজাৰ প্ৰমোদ বড়ো আহিলে বড়োসকলৰ কিন্তু ভোট পাবলৈ আমি সক্ষম হবলৈ নিদিম কাৰণ আমি ভূমি পট্টা পোৱা নাই য'ত আপোনালোকে হাজাৰ বছৰ বছৰ ধৰি খালি মাটিৰে পট্টা কৈ থকাকে বসুন্ধৰা 1-2 কিবা কিবি কৈ থাকে কিন্তু আমাৰ ইয়াত এতিয়া লাগু হোৱা নাই আৰু যিহেতু আমাৰ হৰিসিঙা ৰাজচক্ৰত এজন স্থায়ী চক্ৰ বিষয়া নাই কিয় আপুনি হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া আপুনি চাকৰিৰ যে ইমান প্ৰলোভন দেখাই এনে কৈ থাকে তেতিয়া এজন হৰিসিঙা ৰাজচক্ৰত কিয় চক্ৰ বিষয় দিব নোৱাৰে আপোনাৰ কথাটো হাস্যজনক হৈ পৰিছে য'ত আপুনি নিযুক্তিৰ কথা কয় লাখৰ কথা কয় আনকি এজন হৰিসিঙা ৰাজচক্ৰত চক্ৰ বিষয়া নিযুক্তি দিব পৰা নাই হিমন্ত বিশ্ব শর্মা ডাঙৰীয়া আপুনি এনেকৈ ভুল কথা কৈ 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 মানুহক বিপদত নেপেলাব এইবাৰ আৰু আমাৰ ধৈৰ্য নাই আমি নুশুনো আপোনাৰ কথা আমাক ভূমি পট্টা দিব লাগিব নহলে বিটিসি অঞ্চলত আপুনি ভোট ভিক্ষা কৰিব নাহিব 4 বছৰ ধৰি চৰকাৰে আমাক সিদ্ধান্ত দিছিল
যে আমার সরকার যেতিয়া মানে গঠন হব তেতিয়া আমি ভূমিহীন মানুহক বা খিলঞ্জীয়া মানুহক ইয়াৰে পুৰণা যিবিলাক বাসিন্দা আছে তেওঁলোকক মাটিৰ পাট্টা দিম বুলি আমাক কথা দিছিল কিন্তু মাটিৰ পাট্টাটো দিয়াটো এতিয়ালৈ আমি গম পোৱা নাই বা আমি আমি যিখন অঞ্চলত আছোঁ এইখন অঞ্চলত কোনো এজনে আমি পোৱা নাই আমি ব্ৰিটিছ চৰকাৰেও কৈছিল আমি যেতিয়া চৰকাৰ গঠন কৰিম তেতিয়া আমি মাটিৰ কাম কৰিম সোনকালে আমি কাম কৰিম বুলি তেওঁ কথা দিছিল কিন্তু এতিয়া তিনি বছৰ পূৰা হ'ল আজিলৈকে যে তেওঁলোকে ইয়াৰ মাটিৰ কোনো মানে পট্টা দিয়াৰ বা ব্যৱস্থা লোৱা নাই গুৱাহাটী যিকোনো অঞ্চলত বাহিৰত যিবিলাক মানুহৰ মানে মাটি এইবিলাক চৰকাৰে মাটি লৈ গৈ আছে কিহৰ কাৰণে লৈ গৈ আছে হয়তো কালি আমি ইয়াতে আমিও বাস্তৱত যদি আমিও তেনেকুৱা হ'ম তেতিয়াহ'লে আমাৰ ঘৰ দুৱাৰ ক'ত যাব আমি ক'ত থাকিম চৰকাৰে ইয়াত বিজেপি চৰকাৰে কি কৰিব খুজিছে যদি চৰকাৰ বাচিব লাগে তেতিয়াহ'লে পাব্লিক বাচিলে চৰকাৰ বাচিব পাব্লিকে যদি নাথাকে চৰকাৰ ক'ৰ পৰা বনাব আমি ইয়াতে আমি ওদালগুৰি জিলা হৰিচিঙা চাৰ্কুলৰ আণ্ডাৰত যিখিনি আমাৰ ভূমি সমস্যা আছে ভূমি সমস্যা লৈ আমি বিভিন্ন সময়তো আমি প্ৰতিবাদ কৰিছিলোঁ আজিলৈকে আমাৰ এই ব্ৰিটিছ চৰকাৰ আজি তিনি বছৰ উকলি যাবহি তথাপিলৈকে আমাৰ মাটি বাৰীৰ সমস্যাবিলাক কৰিবলৈ ম্যাদী কৰিবৰ কাৰণে এতিয়ালৈকে মানে চৰকাৰ কোনো ব্যৱস্থা লোৱা নাই আমাৰ ইয়াতে অসম চৰকাৰৰ মাননীয় হিমন্ত বিশ্ব শৰ্মাই যোৱা ইলেকশ্যনৰ আগতে ইয়াতে জপিয়াই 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 পি জি আৰ ভি জি আৰ মাটি পট্টা দিব বুলি এই ঘোষণা কৰি গৈছিল তাৰপিছতো আজিলৈকে আমাৰ আমি হৰিচিঙা চাৰ্কল অফিচত হাফা ধৰি খাইছোঁ এচ ডি চি বাইদেউলোকক কেইবালনি কথা পাতিলোঁ যে এতিয়া আমাৰ কুকুৰাকাটা অঞ্চলত ৰূপাঘাট বিভিন্ন অঞ্চলত মাটি পট্টাবিলাক হৈছে যেনেকৈ প্ৰিমিয়াম লৈছে কিবা এটা লৈ পেলাই কামবিলাক হৈ আছে অল অসমতো অনলাইন হিচাপত মাটিৰ পট্টাৰ কামটো চলি আছে গতিকে অসম চৰকাৰৰ যিটো নেকি মাননীয় মুখ্যমন্ত্ৰী যদি চব জেগাতে হৈছে অসমত লাগু হৈছে যদি বি টি চিটো সেই লাগু হ'ব লাগে আৰু অনলাইন ছিষ্টেম যদি কৰিব লাগে সেইটো আপোনালোকে নিৰ্দেশ দিয়ে চৰকাৰৰ মাটি ভূমি হেৰি আলোচনা কৰি পেলাই আমাৰ মাটিৰ সমস্যা বি টি চি যিমানখিনি 60% আমাৰ মাটি বড়োসকলৰ মাটি পট্টা নাই এতিয়া মাটি পট্টাটো দিব লাগে